Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুত দিনৰ পিছত ঘৰৰ ভিতৰত ভিডিঅ' শ্বুট কৰিছোঁ, যি কি বহুত দিন ঘূৰা ফুৰা ভিডিঅ'বোৰ বাহিৰতেই শ্বুট কৰা হ'ল। গতিকে আজি ফাইনেলি ঘৰৰ ভিতৰৰ পৰা এটা ভিডিঅ' শ্বুট কৰিছোঁ আৰু এতিয়া আমি যাবলৈ লৈছোঁ কামাক্ষীত আজি আমি লাঞ্চ কৰিবলৈ যাম। কামাক্ষীটো অপেনিং হোৱা বহুত দিন হ'ল বাৰু, আপোনালোক সকলোৱে চাগে গৈ শেষেই হ'ল, কিন্তু মই যোৱাই নাছিলোঁ, একেবাৰে যোৱা নাই। আৰু শুনিছোঁ লিফ্ট আছে কামাক্ষী ওপৰলৈ যোৱা। আমি লাঞ্চ কৰিবলৈ যাম। আজি ঘৰত একো বনোৱা কৰা মন নাই, সেইকাৰণে ভাবিছোঁ কামাক্ষীতে গৈ মাংস ভাত খাই আহোঁ বুলি ভাবিছোঁ। আৰু ভাতৰো বোলে ৰেটটো বহুত বেছি নহয়, মানে 60 টকাকৈহে লয় বুলি শুনিছোঁ। আকৌ মাংস ভাত 110 টকা বুলি শুনিছোঁ। গৈ চাওঁ, আৰু ভিতৰতো বোলে খুব ধুনীয়া, দেখি পানী পৰি থকা আছে। লিফ্ট আছে, লিফ্টত যাব পাৰি, আৰু ভিতৰৰ স্পেচটো বহুত ধুনীয়া। গতিকে এবাৰ চায়ো আহোঁ, আৰু যিহেতু বনাব কৰিব মন নাই, গতিকে মাংস ভাত খাই আহোঁ। বহুত দিন হ'ল বাহিৰত খোৱা নাই, সেইকাৰণে ভাবিছোঁ কামাক্ষীতে গৈ আজি খাই আহোঁ আৰু চায়ো আহোঁ। নিজৰ ঠাইতে যিহেতু এটা, গতিকে এক্সপিৰিয়েঞ্চ লোৱাটো প্ৰয়োজন, মানে এবাৰ গৈ খোৱা বা চাই অহা, তো সেইটো বস্তু। সেইকাৰণে যাওঁ, এতিয়া যাব লৈছোঁ। অলমষ্ট ৰেডি হৈছোঁৱে, ড্ৰেছ চেঞ্জ কৰিলে হৈ গ'ল। আৰু দেখিছেনে ডিঙিত একদম পূৰা পাউডাৰ বগা কৰি লৈছোঁ। ডিঙিত পাউডাৰ বগা কৰি লোৱা কাৰণ হ'ল, আমি যে ইমান দিন 13 দিন ঘূৰা ফুৰা কৰিছিলোঁ, দিল্লীত আমি গৰম পোৱা নাই। বহুত ধুনীয়া ৱেডাৰ দিল্লী ৱেডাৰটো বহুত ধুনীয়া। তাৰপিছত আকৌ পুৰী ৱেডাৰটো বহুত ধুনীয়া। আমি অযোধ্যাত 4 দিন আছিলোঁ। তো অযোধ্যাত 2 দিন আমি ইমান বেছি গৰম পাইছোঁ। সেই 2 দিনতে গোটেই গাটোত আৰু ডিঙিত পূৰা ডাঙৰ ডাঙৰ ঘামুচি ওলাই গৈছে। আৰু সেই ঘামুচিবোৰ যে সজুৱাই থাকে, সজুৱাওঁতে একদম মোৰ পূৰা ডিঙিটো ক'লা ক'লা হৈ গৈছে। সেইটো কাৰণে এতিয়া মই ৰ'দত ওলালে বা বাহিৰত ক'ৰবাত ওলাই যাব হ'লে পূৰা ডিঙিত নাইচ পাউডাৰ বগা কৰি লৈ যাওঁ, যাতে সোনকালে ভাল হয়। কাৰণ ডিঙিটো বহুত বেছি বেয়া হৈছে দেখাত, ক'লা ক'লা হৈ গৈছে সেইকাৰণে। তো এতিয়া অলমষ্ট ওলাই কৰি ৰেডি, যিহেতু লাঞ্চ কৰিবলৈহে যাম। বহুত বেছি ষ্টাইল কৰাত নাই মই, এনেও মই চিম্পুলে হয় বাৰু। তাৰপিছত ড্ৰেছটো চেঞ্জ কৰোঁ আৰু চুলিখিনি অলপ আঁচুৰি লওঁ। তাৰপিছত তাত গৈ আপোনালোকক লগ পাই আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। যিসকলে অহা নাই চাব পাৰিব। আপোনালোক চাগে সকলোৱে আহিছে, কিন্তু হ'লেও মোৰ দৰে কোনোবাটো থাকিব পাৰে এনেকুৱা ন, এতিয়ালৈকে যি অহা নাই। তো গতিকে আপোনালোকেও যদি ভাল লাগে কামাক্ষী, তেতিয়াহ'লে আহিব পাৰিব। আৰু বেলেগ হোটেলৰ তুলনাততো ভাতৰ ৰেটটো বহুত বেছি কম। কেতিয়াবা যদি মোৰ দৰে এলাহ লাগে বনাবলৈ, তেতিয়াহ'লে আপোনালোকে আহি খাই যাব পাৰিব। বাকী চব বস্তু পায় বাৰু। চাওঁ, আইচক্ৰীমো খাম চাগে। আইচক্ৰীম বোলে 50ত আইচক্ৰীম বোলে বহুত ধুনীয়া আইচক্ৰীম পায়। আৰু আপোনালোক যিসকল মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ হয়, আপোনালোকে জানে আমি ৰেণ্ট হাউচত আছিলোঁ আগতে। এতিয়া আমি নিজৰ ঘৰত শ্বিফ্ট হ'লোঁ। কেতিয়াবলৈ আমাৰ ৰুমটো দেখাম বাৰু, যদিহে আপোনালোকে চাব বিচাৰে। নতুনকৈ মই সজাইছোঁ ৰুমটো অলপ। ইপিনে চফাৰত মই ইয়াক মোৰ হাতেদি কৰা আছিলে, ঊলৰ। তেনেকুৱা পাৰিছোঁ, যিকি আগতে পাৰা নাছিলোঁ, চিম্পুলত থৈছিলোঁ। যিহেতু ৰেণ্ট হাউচত আছিলোঁ, গতিকে বহুত বেছি সজোৱা মেলা কৰা নাছিলোঁ। কিন্তু এতিয়া যিহেতু নিজৰ ঘৰত শ্বিফ্ট হ'লোঁ, গতিকে গোটেইখিনি ধুনীয়াকৈ সজাইছোঁ মই। আৰু যিবোৰ আমি ঘূৰিব ফুৰিব যোৱা ফটোবোৰ মই ধুনীয়াকৈ চাফা কৰি, মানে ফ্ৰেম কৰি আনি ৰাখিহে থৈছিলোঁ। যিহেতু ৰেণ্ট হাউচত আছিলোঁ আৰু নিজৰ ঘৰত শ্বিফ্ট হোৱা কথা চলি আছিলে, গতিকে ক'তো মানে কি মই লগোৱা নাছিলোঁ। এতিয়া যিহেতু নিজৰ ঘৰত শ্বিফ্ট হ'লোঁ, গতিকে ৰুমবোৰত আমাৰ যিবোৰ ফুৰিব যোৱা ফটো আছে, সেই ফটোবোৰো মই ধুনীয়াকৈ লগাইছোঁ। তো যদিহে আপোনালোকে চাব বিচাৰে কমেণ্ট কৰিব, তেতিয়াহ'লে মই আমাৰ ৰুমটো দেখুৱাম। আৰু যদি চাব নিবিচাৰে, তেতিয়াহ'লে নেদেখুৱাম। তো ব'লক এতিয়া আপোনালোকক কামাক্ষীত গৈ লগ পাই আছোঁ। এতিয়া আমি কামাক্ষী পাইছোঁহি, আৰু এইখিনি হৈছে পাৰ্কিং এৰিয়া বিল্ডিঙৰ তলত, আৰু এইটো হৈছে লিফ্ট। এতিয়া আমি যাম লিফ্টত। তো লিফ্টত নগ'লেও হয়, একচুৱেলি ছেকেণ্ড ফ্ল'ৰতে হয়। যিহেতু ছেকেণ্ড ফ্ল'ৰ, আই থিংক ফাৰ্ষ্ট ফ্ল'ৰ, মই গৈ পোৱা নাই। যিহেতু ছেকেণ্ড ফ্ল'ৰ ফাৰ্ষ্ট ফ্ল'ৰ কনফিউজ আছে। এইটো ওপৰত কামাক্ষী লিখা হৈ আছে, মোবাইলেদি ইমান ভালকৈ দেখা নাপায়। এতিয়া আমি লিফ্টেদি আহি ওপৰ পালোহি। এয়া দৰ্জা খুলি যাওঁ ভিতৰলৈ, আৰু এইখিনিতে ধুনীয়াকৈ ফুল চুল সজাই ৰাখিছে দেই, মানে দৰ্জাৰ সন্মুখতে। তো ভাল লাগিছে। হয়, ভিতৰতো ধুনীয়া, সঁচাকৈ ধুনীয়াটো। আৰু
বেলকনিখিনিও ধুনীয়া, ইমান গছ চছ ৰাখি থৈছে, কাউণ্টাৰতো ধুনীয়া গছ চছ ৰাখি থৈছে। আৰু এইপিনে চাওক বেলকনিৰ পৰা পূৰা মৰিগাঁও টাউনৰ SBI গাড়ী চাড়ী পূৰা দেখা পায় ওপৰৰ পৰা। আৰু শিৱ মন্দিৰটো গছেদি ঢাকি আছে। তো শিৱ মন্দিৰ ফ্ৰণ্টতে হয়। আৰু এতিয়া যাওঁ ভিতৰলৈ, লিফ্ট। এয়া মই আহিয়ে লাগি গৈছোঁ ফটো উঠাত আৰু ভিডিঅ' বনোৱাত, কিয়নো নবনাম বাৰু, ইমান ধুনীয়া দেখিছে ভিতৰখিনি। মোৰ পিছপিনে দেখিছেনে নীলা ৰঙা সেউজীয়া লাইটিং হৈ আছে আৰু শিলৰ পৰা ধুনীয়াকৈ পানী পৰি আছে। আৰু পানীৰ মাজত থৈ দিছে হৰিণ, দুজনী হাঁহ, এটা সৰুকৈ গড় আৰু এযোৰ চৰাই, খুব ধুনীয়া লাগিছে। আৰু তাৰ ওচৰতে আছে বেচিন এৰিয়াখিনি, য'তকি হাত মুখ ধুব পাৰি। আৰু ভিতৰডোখৰ দেখুৱাই দিছোঁ চাওকচোন, ভিতৰৰ পিনে এয়া হৈছে ভিতৰৰ পিনে স্পেচ বহুত ডাঙৰ, ভালে লাগিছে। আৰু ছাইডৰ পিনে ধুনীয়াকৈ ডানলপ আছে বহাৰ কাৰণে, আৰু চেয়াৰবোৰো বহুত ধুনীয়া। এইপিনে চাব পাৰে, এতিয়া বেক কেমেৰা কৰি দেখাই দিছোঁ, গছজোপাত এহাল চৰাই ধুনীয়াকৈ ৰাখি থৈছে। আৰু লগতে চন্দ্ৰ পিকচাৰ এখন পিছ চাইডে, পানীৰ পৰা পিছ চাইডে লগাইছে বহুত ডাঙৰকৈ, খুব ধুনীয়া লাগিছে। আৰু এইযোৰ হাঁহ পানী পৰি আছে যোনখিনি ঠাইত, তাতে বহাই ৰাখিছে। আৰু এইজনী হৰিণ, আৰু এইটো গড়, আৰু ধুনীয়া সেউজীয়া ৰঙা হালধীয়া লাইটিং হৈছে। আৰু চৰাইযোৰ ইমান ভাল লাগিছে, গছত থকা চৰাইযোৰ বহুত বেছি ভাল লাগিছে। মানে মৰিগাঁৱত এনেকুৱা হোটেল বা ৰেষ্টুৰেণ্ট নাই। তো এতিয়া আমি অৰ্ডাৰ দিওঁ। অৰ্ডাৰটো মেনুখন চাবলৈ দৰকাৰ নাই, যিহেতু আমি ঘৰৰ পৰাই ভাবি আহিছোঁ মাংস ভাতেই খাম বুলি। এয়া চাওকচোন, দূৰৰ পৰাও বহুত ধুনীয়া লাগিছে পানীৰ পৰা জেগাখিনি, ধুনীয়াকৈ চন্দ্ৰটো যেন একদম মানে উজ্জ্বল হৈ আছে। চন্দ্ৰ নে সূৰ্য ধৰিব পৰা নাই বিশেষ, কিন্তু ভালে লাগিছে যি হয়। মেনুখন আমাক দি থৈ গৈছে হয়, কিন্তু মেনুখন চাবলৈ দৰকাৰে নাই, যিহেতু আমি ঘৰৰ পৰা ভাবি আহিছোঁ মাংস ভাত খাম বুলি। কিন্তু ঠিক আছে, দি থৈ গৈছে যদি চাওঁচোন তথাপিও। কি আগে ভাত খাই লোৱা, তাৰপিছত আইচক্ৰীম খাবা, তেতিয়াহ'লে হজম হ'ব, ভাল লাগিব। তো এতিয়া আমাৰ মাংস ভাত খোৱা হৈ গ'ল, আৰু এতিয়া আমাৰ যাব টাইম হ'ল। সঁচাকৈ আহি বহুত ভাল লাগিলে, খায়ো ভাল লাগিলে, টেষ্টি খুব ধুনীয়াকৈ ভাত দিছে। ভাতৰ লগত বহুতখিনি আইটেম দিছে, মাংসটো দিছে, দাইল দিছে, মাটি দাইল দিছে, তাৰপিছত ক্ষীৰ দিছে, তাৰপিছত চাটনি দিছে। একচুৱেলি মই থালিখন দেখাই নাথাকিলোঁ মানে কি, খোৱা ধাণ্ডাত না দেখাবলৈ পাহৰি গ'লোঁ। মেইন কথা সেইটো, মানে সঁচা কথাটো। তো পিছতহে মনত পৰিছে। তো আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।